হাই গাইজ, আজি দ্বিতীয় ৰজা চেহেৰিত উঠিলোঁ আৰু ৰাতিটো নহয় টোপনিয়ে নাহে, কেতিয়া উঠিম কেতিয়া উঠিম ভাবি থাকোঁ। আৰু জাষ্ট উঠিলোঁ, 3টামান বাজে, ভাত বহাই দিছোঁ, ল'ৰা উঠা নাই, হাজবেণ্ডো উঠা নাই, আৰু ল'ৰাৰ এক্সাম, তথাপি তাই ৰজা ৰাখিব। আগৰ বছৰো ৰাখিছিল, গোটেই ৰজা ৰাখিছিল, এইবাৰতো আৰু অলপ ডাঙৰ হৈছে, ৰাখিবই। তাৰ কাৰণে আজি ৰান্ধা বাঢ়া কৰিলোঁ, ইমান অসুবিধা হৈ গৈছিল নহয়, আজি শেষ ৰাতি ৰান্ধা বাঢ়া কৰিলোঁ। তাৰ কাৰণে মাটিমাহৰ দালি বনালোঁ, মাছ ফ্ৰাই কৰিলোঁ, অলপ মাংস ভৰ্তা কৰি দিলোঁ তাক, ইমান অসুবিধা হৈ গৈছিল। এতিয়া চাহ খাই আছোঁ, চাহ আৰু ইমান দেৰি হৈ গৈছে, আজানে দি গৈছে খাওঁতে খাওঁতে, তথাপি আজানৰ আগতে খাইছোঁ, মানে আজানো দি আছে, মই চাহ খাই আছোঁ। ৱেলকাম জনোৱা নাই, ৱেলকাম বেক টু মাই চেনেল, আশা কৰিছোঁ আপোনালোক ভালে আছে, ময়ো আছোঁ। আৰু ৰজাৰ মা চলি আছে ন, সকলোৰেতো দিনটো যায়ে এনেকৈ সেনেকৈ। আৰু চেহেৰিত আপোনালোকৰ মাজত মানে কথা ক'ব পোৱা নাই, কাৰণ গলৰ বিষ, সেইকাৰণে। তথাপি ৰজা আছোঁ, ল'ৰাও আছে, ল'ৰা এক্সাম দিব গ'ল, 1টামানত গ'ল। মই এতিয়াহে কাঁহী বাতি ধুলোঁ, কাম কৰিলোঁ, কেইটামান কাপোৰ আছে ধুম, আৰু কাঁহী বাতি ধুই দিলোঁ। আৰু ইমান বতাহ উঠিছে নহয়, মই বাহিৰতে বহি আছোঁ কলৰ পাৰত, কাৰণ জাষ্ট কাঁহী বাতি ধুলোঁ। তেনেহ'লে ব্লগটো আপোনালোকে চাই থাকক, মই একদম গা পা ধুই ইফতাৰৰ সময়ত আহি আছোঁ, কাঁহী বাতি ধুই মেলি দিছোঁ, আৰু ইমান বতাহ উঠিছে নহয়, এতিয়া গা পা ধুম। জাষ্ট গা পা ধুলোঁ আৰু এয়া কাপোৰ কানি ধুই মেলি দিছোঁ, দেখিছেনে? কাৰণ ৰজাৰ দিন হওক, এনে নৰ্মাল দিন হওক, কামটো মোৰ সমানে কৰিব লাগে, আৰু কাঁহী বাতিও ৰজাৰ দিন অলপ বেছি ওলায় সেইকাৰণে। তেনেহ'লে ব্লগটো আপোনালোকে শেষলৈকে চাই থাকক, একেবাৰে ইফতাৰৰ সময়ত আহি আছোঁ, কি কি বনাওঁ নবনাওঁ দেখাম আপোনালোকক, ল'ৰাও এক্সাম দিবলৈ গৈছে, ব্লগটো চাই থাকক। আজি বাহিৰত ইমান বতাহ নহয়, এতিয়া 4টামান বাজে, ইফতাৰি বনাম, ইফতাৰিৰ কাৰণে ৰেডি কৰোঁ। পিঁয়াজ জলকীয়া আজি কাটা নাই, পিঁয়াজ জলকীয়া কাটি ল'ম, পিঁয়াজ চিয়াজবিলাক কাটি ল'ম, আৰু কি বনাওঁ নবনাওঁ দেখাই আছোঁ। তেনেহ'লে মই এইবিলাক কাটা বাচা ৰেডি কৰি লওঁ, ৰান্ধা বহাই দিলোঁ, বুটটো হৈয়ে গ'ল প্ৰায়, আৰু পিঁয়াজ জলকীয়া কাটি ল'লোঁ। এইবিলাক বস্তু ৰেডি কৰি ল'লোঁ, বৰা ভাজিম, দালিটো ৰেডি কৰি ল'লোঁ, আৰু এইটো হৈছে বেচন, বেঙেনা ফ্ৰাই বনাম, তাৰ কাৰণে বেচনটো এতিয়াও ৰেডি কৰা নাই, এই চালৰ গুড়িটো দি দিম ইয়াত। ভজা হৈ গ'ল, বুটটো হৈ গৈছে, কিন্তু বৰা চৰা এতিয়া মই ভজা নাই, কাৰণ সময় আছে বহুত সেইকাৰণে। আৰু ৰাতিৰে নহয় ইমান ভাত আছে, ৰাতিৰ ইমান ভাত আছে নহয়, নষ্ট কৰিবলৈ মন নাযায়। এটা বুদ্ধি কৰিলোঁ, এইটো হৈছে ভৰ্তা বনাম, এটা চিমা ভৰ্তা বনাই আছোঁ, চিমা মানে উৰহি, কেঁচা জলকীয়া, ৰচুন, নিমখ, অলপ পানী দিছোঁ, আৰু এটা মাছৰ পিচ দিছোঁ, এটা মাছৰ পিচ আছিল, এইটোৱে দি দিছোঁ, এইটো দি মই ভৰ্তা বনাম, দেখাম আপোনালোকক কেনেকৈ ভৰ্তা বনাওঁ, কাৰণ এইটো ভাত দি খাবলৈ এইটোৱে ভাল লাগিব, সেইকাৰণে বনাই আছোঁ। আৰু এইপিনে চব্জি বনাম, তেনেহ'লে ব্লগটো চাই থাকক। পানীটো শুকাই গৈছে, এতিয়া মই অলপখিনি তেল দিছোঁ, আৰু এইটো ভৰ্তাত নহয় এনেকুৱা চাইজৰ মাছটোৱেই দিব লাগিব, এনেকুৱা চাইজৰ মাছ কাটা নাই এইটো, এতিয়া মই ভাজি ল'ম গোটেইবিলাক, তাৰপিছত হাতেৰে সানি ভৰ্তা কৰিম। এইপিনে বহাই দিছোঁ মটন আলুৰ চব্জি, ভৰ্তাটো মই নামাই ল'লোঁ, আৰু কাটা মাছৰ কাটাবিলাক ওলাই ল'লোঁ, আৰু এটা দুটা আছে, আৰু এটা এটাকৈ নহয়, বহুত সময় লাগিল মোৰ, এটা এটাকৈ বনাই আছোঁ, বৰা চৰা, বেঙেনা ফ্ৰাই, লগতে দালিৰ বৰা, চুজি বনালোঁ, ৰুটি বনালোঁ, এটা হাতেৰে কিমান নকৰিম, এইবিলাক বনাই ল'লোঁ। এইবিলাক জুই লগাই দিলোঁ, কাৰণ ইমান বতাহ নহয়, জুই লগাই দিলোঁ সন্ধিয়া, আৰু ইমান কাঁহী বাতি ধুই মেলি দিলোঁ, আৰু কাঁহী বাতি লগে লগে নুধুলে নহয়, ইমান বহুত হৈ থাকে, সেইকাৰণে লগত লগে মই ধুই দিলোঁ, কাম শেষ। এতিয়া সন্ধিয়া ইফতাৰী কৰি ভাত খালোঁ, আৰু ভাত আছিল দেখালোঁ আপোনালোকক, ভৰ্তা দি ইমান ধুনীয়া লাগিছে নহয়, ভৰ্তা দি ভাত খালোঁ, ভাত চাত খাই কাঁহী বাতি ধুই দিলোঁ, কামখিনি গোটেই শেষ হৈ গৈছে। এতিয়া চাহ বনালোঁ, চাহ খাম, কাৰণ ইফতাৰৰ পিছত আৰু চেহেৰিৰ পিছত যদি চাহ নাখাওঁ তেনেহ'লে আধৰুৱা যেন লাগে ন, কোনে কোনে চাহৰ পাগল কমেণ্টত জনাবচোন, চাহটো খাবই লাগিব, নহ'লে মুডটো ইমান বিষাই আছে নহয়। মই এতিয়া লৈছোঁ বুট আৰু মুড়ি, এইটো নখোৱা পৰ্যন্ত ভাল নালাগে, বুট মুড়ি লৈছোঁ, লগতে একদম স্পেচিয়েল চাহ বনাই লৈছোঁ, চাহ খাওঁ আৰু বুট খাওঁ।
আপনাদের মোর ব্লগ বিলা শেষলৈকে চাব আর কমেন্ট করব কেনেকুয়া লাগিছে চাই, কেনেকুয়া লাগে চাই কমেন্টত জানাবো, ভুল চুল হলে কমেন্টত কব, তেনেহলে গম পাম। ব্লগটো আর বেশি ডাঙর নকরো, ইয়াতে শেষ করিম, আহি আছো একেবারে শেষ রাতে, এতিয়ার কারণে বাই বাই।